দেশৰ বহুতো ৰাজ্যত হিন্দু মুছলমানৰ বিবাদৰ খবৰ নিৰন্তৰ পোৱা যায়। এনে সময়তে মধ্যপ্ৰদেশৰ ভূপালৰ পৰা আহিছে এটা হৃদয়স্পৰ্শী খবৰ। ভূপালৰ লক্ষ্মী নাৰায়ণ নামৰ এজন হিন্দু ব্যক্তিয়ে 50 বছৰ ধৰি ৰোজা পালন কৰি আহিছে। ৰোজা ৰাখি তেওঁ হিন্দু মুছলমানৰ ঐক্যৰ এক উদাহৰণ স্থাপন কৰিছে। 71 বছৰীয়া লক্ষ্মী নাৰায়ণ খান্দেৱাল হিন্দু মুছলমান ঐক্যৰ এক সুন্দৰ উদাহৰণ বুলি বহুলোকেই একমুখে স্বীকাৰ কৰিছে। লক্ষ্মী নাৰায়ণ খান্দেৱালা যোৱা 50 বছৰ ধৰি ৰোজা ৰখাৰ লগতে মছজিদত নামাজ পঢ়িবলৈ যায়। এনে নহয় যে লক্ষ্মী নাৰায়ণে খান্দেৱালে কেৱল ইছলাম ধৰ্মতে বিশ্বাস কৰে, তেওঁ সম্পূৰ্ণ বিশ্বাসেৰে নিজৰ হিন্দু ধৰ্মও পালন কৰি আহিছে। নিজৰ ধৰ্মৰ প্ৰতি থকা আস্থাৰ বাবে তেওঁ দেশৰ প্ৰায় সকলো মন্দিৰ ইতিমধ্যে দৰ্শন কৰিছে। পবিত্ৰ ৰমজান মাহত তেওঁ দুবাৰ খোজকাঢ়ি খোৱাজা গৰীব নামাজৰ দৰগাহ পৰিদৰ্শন কৰিবলৈ গৈছে। লক্ষ্মী নাৰায়ণে কয় যে প্ৰায় 50 বছৰ আগতে খোৱাজা গৰীব নামাজ তেওঁৰ সপোনত দৰ্শন হৈছিল আৰু তেওঁ নামাজ পঢ়িবলৈ আৰু ৰোজা ৰাখিবলৈ কৈছিল। তেতিয়াৰ পৰা তেওঁ এই নিয়ম পালন কৰি আহিছে। তেওঁৰ পৰিয়ালত 3টা সন্তান আছে আৰু কোনেও তেওঁক ৰোজা ৰখা বা নামাজ পঢ়াত বাধা প্ৰদান নকৰে। লক্ষ্মীনাৰায়ণ খান্দেৱালে সমাজত বাৰ্তা দিব বিচাৰে যে হিন্দু মুছলমানে নিজৰ মাজতেই যুঁজ কৰিব নালাগে, সকলোৱে মিলিজুলি এখন সুস্থ সমাজৰ লগতে সুন্দৰ ভাৰতবৰ্ষ পোহাৰ পণ ল'ব লাগে। আজিৰ দেশত বিয়পি পৰা এক অস্থিৰ পৰিৱেশৰ মাজত এগৰাকী বিশেষ ব্যক্তি হ'ব পাৰে নিশ্চয় এক আদৰ্শ, প্ৰেৰণা আৰু সাহসৰ প্ৰতীক। হিন্দু মুছলমানৰ সম্প্ৰীতিৰ যেন অন্যতম নিদৰ্শন এই বিশেষ ব্যক্তিগৰাকী।